স্বাগতম জনাইছো দ্বিতীয় পাৰ্টলৈ গম পাইছো দ্বিতীয় পাৰ্টটো আহোঁতে বহুত দিনেই হ'ল একো নাই চাই লওক আৰু প্ৰথম পাৰ্টটো চোৱা নাই যে সেইটো চাই ল'ব এতিয়া আমি ওলালো বজাৰ কৰিবলৈ এতিয়া আমি আহি গ'লো বৰগাঙৰ পৰা বজাৰখিনি কৰিব লাগিব একেবাৰতে লৈ ল'ম আৰু আলু দালি চাউল আৰু কিবা কিবি এনেকে মানে ল'ব লাগিব এতিয়া আমি বৰগাং আহি পাই গ'লো চবে সোমাইছে দোকানত এতিয়া মাল বস্তু লৈ লওঁ আৰু এতিয়া যি বস্তু লাগে কিনা হৈ গ'ল গাড়ীত চাই আছে আৰু মাল বস্তু কিনা হৈ গ'ল কিন্তু পানীটোহে কিনা নাই সেইটো কিনিবলৈ গৈ আছো মানে আমি ডাইৰেক্ট ফেক্টৰীলৈ গৈ আছো তাৰপৰা আনিম বুলি গৈছো কিন্তু অৱস্থা বেয়া হ'ল ফেক্টৰী আহিলো ফেক্টৰী বন্ধ আৰু পানী বোলে নাই একদম শেষেই মানে নুশুলে আৰু বোলে শেষ মানে কি আৰু এতিয়া চব কাম খতম ধুনীয়াকে যাব লাগে পেকিং কৰিবলৈ আৰু কেইটামানে মানে পেকিং কৰি আছে আমি যাম এতিয়া অলপ লাগি দিম আৰু আমিও এতিয়া চবে লাগি আছে পেকিং কৰাত ময়ো খাওঁতকে অকণমান লাগি দিলো আৰু ধুনীয়াকে পেকিং কৰি মেলি গাড়ী উঠাই যাব লাগিব না ৰাতিয়ে লাহে লাহে কৰোঁতে হ'লগৈ আৰু এতিয়া যাব লাগে আৰু কিন্তু বাহিৰত বৰষুণ দি আছে বৰষুণ হ'লে কি আৰু যাবতো লাগিবই বৰষুণটো অলপ বেয়া সেইকাৰণে ধুনীয়াকে গাড়ীত মাল বস্তু সোমোৱা হৈ গ'ল গাড়ীত মাল বস্তু সোমোৱা হ'ল মানুহ উঠাই হ'ল এতিয়া যাব লাগে আৰু চব ৰেডি যাবলৈ বলক এতিয়া আমাৰ দীঘলীয়া জাৰ্ণিটো ষ্টাৰ্ট কৰো এতিয়া পেট্ৰল পাম্পত এখন বেলেগ গাড়ী সংযোগ হৈ গ'ল আমাৰ লগত মানে একেখন গাঁৱৰে না সেইকাৰণে একেলগে গৈছো আৰু কিন্তু কালেকশ্যনটো বেলেগ এতিয়া গৈছো একেলগে একে জেগাতে যাম না সেইকাৰণে যাওঁ একেলগে আহিমো একেলগে আৰু এতিয়া প্ৰায় ৰাতিয়ে পুৱাল আমি আহি লখিমপুৰ পালোহি চব পুৰা টোপনিত লালকাল হৈ আছে মই মানে টোপনি গৈছিলো এতিয়া সাৰ পালো আৰু কিমান গাড়ীটো ইমান টোপনি নাহে না এতিয়া ডাইৰেক্ট আহি আমি ধেমাজিত ৰখিলো অলপ মানে মূত্ৰ বিসৰ্জন কৰি ললো না তাৰপিছত এতিয়া ডাইৰেক্ট আহি পাই গলো বগীবিল দলং ধুনীয়াকে নামিলো অলপ দুখনমান ফটো চটো উঠো তাৰপিছত আকৌ যাওঁ আৰু দীঘলে জানি ন এতিয়াও বহুত যাব আছে এতিয়া আহি পালোহি শিৱসাগৰ ডিমত আৰু ইয়াত লৈছো আমি পানী গোটেইখন বিচাৰি আহি শিৱসাগৰতে পানী লৈছোহি লাহে লাহে সোমাই গৈ আছো ৰাস্তা কিনাৰতে মানুহে ঘৰ বনাই আছে সোমাই আহি আছো আৰু পানী দেখি আহিছো আৰু বোলে বহুত ভিতৰত যাব আছে তাতো পানী আছে ন গোটেইবিলাক মানে পুৰা পানী হৈ আছে ইফালে চাইছো পানী সিফালে চাইছো পানী চব মানে পানী তলতে আছে আৰু এতিয়া আমি আহি নাজিৰা পালোহি আৰু গাঁও এখনলৈ সোমাই গৈ আছো এতিয়া মানে গাঁওখনলৈ সোমাই গৈ আছো কাৰণ আগত যে গাড়ীখন গৈ আছে সিহঁতে মানে তাতে দিব বোলে সেয়া সোমাই আহি গাঁওখন পালো ধুনীয়াকে ৰখিলো চবকে এতিয়া লাইন পাতি দি আছে বস্তুবিলাক ইহঁতে ইয়াতে দিব আমি মানে অলপ আগলৈকে যাম তাতে দিমগৈ আৰু সেই ভিডিঅ'টো আহিব কেইদিনমানৰ পিছত তেনেহ'লে দুদিনমান অপেক্ষা কৰক আজি কাৰণে বাই নতুন এটা ভিডিঅ'ত